সুপ্রভাত বন্ধুসকল, আজি মই এটা নতুন ভিডিও আপোনালোকৰ কাষলৈ লৈ আনিব চেষ্টা কৰিম। এইখনে গাড়ী, আমি যে গাড়ীখন চাফা কৰোঁ মই দেখাই আছোঁ, মানে এই সুপ কোনবোৰ ৰৈ যায়, যেনেকৈ এই মাৰুতি সুজুকি এনেকুৱা ঠাইবোৰ এই কোনবোৰ ৰৈ যায়, গতিকে চাফা কৰি দেখুৱাম চেষ্টা কৰিম। অলৰেডি মই পাহৰি গৈছিলোঁগৈ, পটকৈ মনত পৰিলে, গতিকে এইখিনি মই চাফা কৰিছোঁ অলৰেডি, ফেন ফেন হৈ আছে নহয়, চাফা হৈছে বন্ধুসকল, এইবোৰ চাফা, এইবোৰ কলা কলা হৈ আছিলে, এই গেপটোত চাফা হয় কিনে মই নাজানো, কিন্তু ব্ৰাছ ব্ৰাছ যাব, মানে কলকাতাৰো ব্ৰাছেদি কৰিম বন্ধুসকল, বেলেগ একো নাই। এডাল হ'ল পুৰণি ব্ৰাছ আৰু এইটো হ'ল সৰু কলগেট বন্ধুসকল, কলগেটো শেষ হ'বৰ হৈছে, মনত পৰিলে বোলো কৰি দিওঁ। গাড়ীখন অলৰেডি চাফা কৰিলোঁ মই গোটেই, তো ভিডিওটো আৰম্ভণি কৰোঁ বন্ধুসকল। কেনে কৰিব লাগিব আমি যেনেকৈ দাঁত মাজোঁ তেনেকৈ আৰু ব্ৰাছত কলগেট লগাই এনেকৈ মাৰিব লাগিব। শুকাই গৈছে, মই অলপমান তিয়াই লৈ আছোঁ বন্ধুসকল, এই যাব এইখিনি আছে নহয়, এইখিনি এই যে এটি লেতেৰা মই দেখাই দি আছোঁ আপোনালোকক, মুচি দিওঁ নহ'ব, এইটো গেপটো দাবিছে নহয় বন্ধুসকল, এইটো মই মাৰিম, একদম সহজতে চাব গৈছোঁ বন্ধুসকল, ট্ৰিকটো ধুনীয়া। মই কিন্তু ইউটিউবত দেখা পাই আছিলোঁ, সঁচাই কিন্তু মই আজি পালোঁ, আৰু পাহৰি থাকোঁ গাড়ীবোৰ মানে ভাড়া পটকৈ আহি যায়, কিবাকৈ চাফা কৰি গুচি যাওঁ, ইমান এই চব কোন মাৰি চাফা কৰাৰ কাৰণে মানে আচলতে সময় নহয়, তথাপিতো মই এই যিটো ৰিটছৰ আৰটোত মই ঘঁহনি মাৰি আছোঁ। তো ভিডিঅ'টো চাই থাকক বন্ধুসকল, অলপ মহৈ মুচি দিহিনে দেখাই আছোঁ ৰ'ব আপোনালোকক, পানী নামাৰোঁ। এই কি কওঁ বন্ধুসকল, মানে 90% বুলি ক'ব পাৰি আৰু, না 99 বুলিয়ে ক'ম, মই হিচাপটো দিব পৰা নাই, কিন্তু এই ৰিজ বোলাটো চাওক জিলিকি উঠিছে, ভাল লাগি গৈছে বন্ধুসকল। আজি গাড়ীখন 2019 না 22 ফেব্ৰুৱাৰী আছিল বাৰু, তেতিয়াই ওলাইছিল, তাৰপাছৰ পৰা মানে এইবোৰ জেগাত মানে হাতে ওপৰতে এনেকৈ যিখন যেনেকৈ মুচি আছে এনেকৈ যায়, কিন্তু এটা আঙুলি গৈ পোৱা নাছিলে আৰু চেষ্টাও কৰা নাছিলোঁ। আজি মানে পটকৈ মনত পৰি গ'ল, গাড়ীখন অলৰেডি চাফা কৰি উঠিছিলোঁ বুলি ক'লোৱেই মই, তো পটকৈ গৈ ঘৰৰ পৰা আনি কলগেট ব্ৰাছ আনি চাফা কৰিলোঁ দেই বন্ধুসকল। বাকী গোটেইখিনি মই দেখাম, LDI2 আছে, তাৰপিছত এই যিটো সুজুকি লগো আৰু মাৰুতি সুজুকি আৰু ক'ত ক'ত এই যিটো বেকলাইট, এই বেকলাইট এই কোনবোৰো আছে, এইবোৰো আছে, প্লাছ এই গ্লাছখনৰ ওপৰত গোটেই এইটো আছে, এই বেকলাইট ব্লেম্প এইটোও। দিয়ক বন্ধুসকল, ভিডিঅ'টোত লাগি থাকোঁ মই যাতে আপোনালোকে ভাল ৰিজাল্ট দেখাব পাৰোঁ, চাই লওক বন্ধুসকল। আৰু লাষ্ট এটা মই ফাইনেলি এটা এবাৰ দিম আৰু, এটা কপি দি দিম, ফটো এখন দি দিম লাষ্টৰ চাফা কৰাৰ, এইটো মানে একদম ফাইনেল হ'ব দেই বন্ধুসকল। বন্ধুসকল, ফাইনেলি মোৰ গাড়ীখন চাফা কৰা হৈ গ'ল, যিবোৰ ঠাইত মানে ধৰা কাপোৰ গৈ নাপায়, লেতেৰা হৈছিল। প্ৰথম দেখাম এই কোনবোৰ এইবোৰ ঠাইত লেতেৰাবোৰ আছিলে নাই, তাৰপিছত যিটো ৰিচ লিখা আছে তাত চাওক বন্ধুসকল, অলপ জিলিকো আছে বন্ধুসকল, য'ত য'ত অলপ কলগেট লাগিছে ফেনখিনি ঘঁহিহে তাত অলপ বেছি জিলিকিছে, এইবোৰ ঠাই জিলিকিছে, আগৰ ৰংটো মানে এতিয়া আৰু মানে উজ্জ্বল আহি আছে, কিন্তু মই গোটেই গাড়ী কৰা নাই বাৰু হেৰি, তাৰপিছত এই ছাইডৰ লাইটটো কৰিছোঁ, এতিয়া কিন্তু ব্ৰাছ লগোৱা নাই দেই বন্ধুসকল, এতিয়া জাষ্ট মই হাতেদি ঘঁহি মাৰি দিছোঁ আৰু ঘঁহি দিছোঁ হাত আৰু কাপোৰেৰে। বাওঁফালৰ বেকলাইট, তাৰপিছত এই মাৰুতি সুজুকি লগোটো চাওক বন্ধুসকল, 99.9% চাফা হৈছে বন্ধুসকল, মাজে মাজে অলপ অলপ ইয়াৰ আৰৰ মাজত অকণমান আছে, এতিয়া মানে পাৰা নাই, এদিনতে ইমান চাফা হৈছে বন্ধুসকল, ভাবক আৰু যদি মাজে মাজে কৰোঁ গতিকে একোৱেই নাথাকিব। তাৰপিছত বন্ধুসকল এই নাম্বাৰ প্লেট, নাম্বাৰ প্লেট অলৰেডি চাফা আছিলে, কিন্তু এই কোনবোৰ এনেকুৱা যেনেকৈ C2, 5 এইবোৰ কোনবোৰত এইটো অলপ অলপ আছে, কিন্তু চাফা হৈ গৈছে আগৰ পৰা, চাবিৰ এইটো, তাৰপিছত এই ভিতৰফালে এনেকুৱা এইবোৰ ঠাইবোৰ,
আৰু লাষ্টত এইবোৰ আছিলে ইয়াৰ এইটো এইটো বাওঁফালে সেইটো সোঁফালে সেইটো চাফা আছে বন্ধুসকল, এইটো নেদেখাওঁ আৰু বাৰু, ভিডিঅ'টো দীঘল হৈ যাব, সময় বহুত মানুহৰ কম থাকে। তাৰপিছত বন্ধুসকল এই দেখাইছিলে এইটো এই বাওঁফালৰ যিটো মানে এইটো লাইনটো, এই লাইনটো অকণমান চাফা কৰিছিলোঁ ইয়াতে জাষ্ট, এইখিনি চাওক পুৰা চাফা, এইখিনি পুৰা চাফা হৈছে, বাদ বাকী মই কৰা নাই মানে এইখিনি, সময় মোৰো নাই, গতিকে পাছত ভিডিঅ'ত দেখাম। তো ফাইনেলি চাফা হ'ল বন্ধুসকল গাড়ীখন, মই যিটো দেখাব খুজিছিলোঁ মই ছাকচেছ হৈছে কি নাই মই নাজানো, আপোনালোকে চাই নিজে নিজে বুজি ল'ব। গতিকে আপোনালোকৰ গাড়ীবোৰ নিশ্চয় মই জানো এইবোৰ এনেকুৱা ঠাইবোৰত অলপ লেতেৰা জমা হৈ যায়, গতিকে কলগেট দি চাফা হৈ যাব বন্ধুসকল, ব্ৰাছডাল ল'ব, আৰু যিবোৰ ঠাইত মানে কলগেট ব্ৰাছডাল নালাগে সেইবোৰ ঠাইত মানে আমি যেনেকৈ কাণ খুজালে কিবা লাঠিত কাপোৰ মেৰিয়াই চাফা কৰোঁ সেনেকুৱা মানে অলপ মজবুত লাঠিত অলপ কাপোৰ মেৰিয়াই কলগেট লগাই লগাই ঘহনি মাৰিব চাফা হৈ যাব দেই বন্ধুসকল। আৰু যদি মোৰ ভিডিঅ'টো ইনফৰ্মেটিভ যেন লাগে লাইক কৰিব বন্ধুসকল, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আশা ৰাখিলোঁ যাতে।